এটা খবৰৰ সৈতে ষ্টুডিঅত মই পূৰ্বী ক্ৰমাত ভয়ানক ৰূপ ধাৰণ কৰিছে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধই আৰু এক ভয়ংকৰ পৰিস্থিতি চাৰিওফালে গোলা বৰ্ষণৰ শব্দ আৰু ৰাছিয়াই আক্ৰমণ কৰিছে ভয়াৱহভাৱে আৰু এবাৰ ইউক্ৰেইনৰ সুমিত ৰাছিয়াৰ ভয়ানক আক্ৰমণ আৰু আমি জনাই আছো ইশান নিউজৰ দৰ্শকক এই গুৰুত্বপূৰ্ণ খবৰটো ক্ৰমাত ভয়াৱহ হৈ পৰিছে ইউক্ৰেইন ৰাছিয়াৰ মাজৰ সংঘৰ্ষ আৰু ইউক্ৰেইনৰ সুমিত এক ভয়ংকৰ পৰিস্থিতি অসমৰ ছাত্ৰই প্ৰেৰণ কৰিলে শিহৰণকাৰী ভিডিঅ' ভিডিঅ' প্ৰেৰণ কৰিছে নগৰবেৰাৰ জাকাৰিয়া হুছেইনে চাৰিওফালে শুনিবলৈ পোৱা গৈছে গুলী বাৰুদৰ শব্দ ধোঁৱাময় হৈ পৰিছে চাৰিওফালৰ পৰিৱেশ শীঘ্ৰে ভাৰতীয়সকলক উদ্ধাৰৰ আহ্বান জনাইছে আবদ্ধ শিক্ষাৰ্থীসকলে ক্ৰমাৎ ভয়ানক হৈ পৰিছে ইউক্ৰেইন আৰু ৰাছিয়াৰ মাজৰ সংঘৰ্ষ যি সংঘৰ্ষ হৈছে আমি সময়ে সময়ে আপডেটসমূহ দি আহিছো আৰু আমি সময়ে সময়ে আপডেট দি আহিছো যে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আমি দৃশ্যাংশসমূহ দেখুৱাই আহিছো আৰু আপোনালোকে দেখিলেই হয়তো অনুমান কৰিব পাৰিছে যি এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু সমগ্ৰ ইউক্ৰেইন দখলৰ দিশে আগবাঢ়িছে ৰাছিয়া আৰু ৰাছিয়া সৈন্যই এতিয়া ৰাজধানী কিভ দখলৰ দিশে আগবাঢ়িছে গোলা বৰ্ষণ আৰু ইতিমধ্যে এজন ছাত্ৰৰ মৃত্যু হৈছে আমি জনাইছো ইশান নিউজৰ দৰ্শকক এই আপডেট দিছো যে কৰ্ণাটকৰ এজন ছাত্ৰ নিহত হৈছে গুলী বাৰুদত আৰু ৰাছিয়ান সৈন্যই এতিয়া ৰাজধানী কিভ দখলৰ চেষ্টা কৰিছে আৰু ইফালে ৰাছিয়া আৰু ইউক্ৰেইনৰ সীমান্তৱৰ্তী চুমি চহৰত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু এজন ছাত্ৰই ভিডিঅ' প্ৰেৰণ কৰিছে নগৰবেৰাৰ এজন ছাত্ৰ চিকিৎসা বিজ্ঞানৰ অধ্যয়ন কৰি আছে জাকিৰা হুছেইন নামৰ ছাত্ৰজনে আৰু সেই ছাত্ৰজনে যি ভিডিঅ' শিহৰণকাৰী ভিডিঅ' এক প্ৰেৰণ কৰিছে আৰু ইউক্ৰেইনত সুমিত এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে ইউক্ৰেইনৰ বহুকেইখন চহৰ ইউক্ৰেইনে ৰাছিয়াই দখল কৰিছে আৰু এইবাৰ ৰাজধানী কিভ দখলৰ অভিমুখে ৰাছিয়ান সৈন্য আৰু তাৰ মাজতেই কিন্তু আবদ্ধ হৈ আছে বহু ভাৰতীয় ছাত্ৰ ছাত্ৰী তথা অসমৰ বহু ছাত্ৰ ছাত্ৰী আবদ্ধ হৈ আছে আৰু আবদ্ধ হৈ থকা ছাত্ৰ ছাত্ৰীসকলক উদ্ধাৰৰ অভিযান চলি আছে ইতিমধ্যে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে এই কথা উল্লেখ কৰিছিল যে ছাত্ৰ ছাত্ৰীসকলক উদ্ধাৰ কৰাই আমাৰ প্ৰথম কাম হ'ব আৰু সেইমতে তেওঁ কাম কৰা দেখা গৈছিল বহু সংখ্যক ভাৰতীয় নাগৰিক তথা অসমৰ ছাত্ৰ ছাত্ৰীসকলক উদ্ধাৰ কৰি অনা হৈছে কিন্তু বৰ্তমানো আবদ্ধ হৈ আছে বহু সংখ্যক ছাত্ৰ ছাত্ৰী আৰু সেই ছাত্ৰ ছাত্ৰীসকলক উদ্ধাৰৰ অভিযান চলি আছে আৰু চাৰিগৰাকীকৈ কেন্দ্ৰীয় মন্ত্ৰী ইউক্ৰেইনৰ কাষৰীয় দেশলৈ গৈছে ছাত্ৰ ছাত্ৰীসকলক স্বদেশলৈ ঘূৰি অহাত সহায় কৰিবৰ বাবে গৈছে আৰু প্ৰচেষ্টা হাতত লৈছে ছাত্ৰ ছাত্ৰীসকলক উদ্ধাৰৰ বাবে এতিয়া বায়ুসেনা বাহিনীও নিয়োজিত হৈছে ছাত্ৰ ছাত্ৰীসকলক উদ্ধাৰৰ বাবে আৰু নগৰবেৰাৰ এজন ছাত্ৰ ইউক্ৰেইনৰ সুমিত আবদ্ধ হৈ আছে নাম হৈছে জাকিৰা হুছেইন আৰু সেই ছাত্ৰজনক উদ্ধাৰৰ চেষ্টা চলাই থকা হৈছে আৰু ছাত্ৰজনে এক ভিডিঅ' প্ৰেৰণ কৰিছে এক শিহৰণকাৰী ভিডিঅ' আমি আপোনালোকক দেখুৱাম কিন্তু তাৰ আগতে আমি জনাইছোঁ যি পৰিস্থিতিৰ সৃষ্টি হৈছে শ শ সৈন্য নিহত হৈছে নিৰীহ জনতাৰ মৃত্যুমুখত পৰিছে কোনোবাই যদি নিজৰ স্বামীক হেৰুৱাইছে কোনোবাই নিজৰ পত্নীক হেৰুৱাইছে আনহাতে কোনোবাই নিজৰ পিতৃ মাতৃ সন্তানক হেৰুৱাইছে এক হাহাকাৰময় পৰিৱেশ চৌদিশে কেৱল বোমা বাৰুদৰ শব্দ আৰু কঁপি উঠিছে সমগ্ৰ ইউক্ৰেইন আৰু সুমিত যিহেতু সুমি এখন চহৰ যিখন চহৰ ৰাছিয়া আৰু ইউক্ৰেইনৰ সীমান্তত আছে আৰু সেই সুমিতেই এক
ভয়ংকর পরিস্থিতির সৃষ্টি হয়েছে আর সুমিতায় আবদ্ধ হয়ে আছে আমার নগরবেড়ার এজন ছাত্র জাকিরা হুসেন আর ছাত্র ছাত্রী সকলে ইতিমধ্যে ভিডিও প্রেরণ করে আছে যে তেওঁলোকক উদ্ধার করব লাগে তেওঁলোকে আহ্বান জানাইছে সরকারক যে সোনকালে আমাক উদ্ধার করক এই ভয়াবহ পরিস্থিতির মাজর পৰা আর বহু সংখ্যক ছাত্র ছাত্রী ইতিমধ্যে স্বদেশত উপস্থিত হয়েছেহি আর বহু সংখ্যক এটা আবদ্ধ হয়ে আছে সেই ভয়াবহতার মাজতে বোমা বারুদর শব্দর মাজতে আবদ্ধ হয়ে আছে আমার ভারতীয় ছাত্র ছাত্রী সকল আর এবার ইউক্রেনের রাজধানী শহর কিভ দখলের দিকে আগবাড়িছে রাশিয়া কিভর পার্শ্ববর্তী এলাকাত বৃদ্ধি পাইছে রুশ সেনার সঞ্চালন আর কিভর বাসিন্দাক তৎকালে কিভ শহর এড়বলে আহ্বান জানাইছে রাশিয়ার প্রতিরক্ষা মন্ত্রী ক্রেমলিনে আর এটা রাশিয়ার মিসাইলত তছনছ হয়ে পড়েছে সমগ্র ইউক্রেন আর ইতিমধ্যে এখন আলোচনা সম্পন্ন হল কিন্তু সেই আলোচনাখনত কোনো ধরনের সমাধান সূত্র নোলাল আর দ্বিতীয়বার বাবে আজি পুনের আলোচনাত মিলিত হব আর আমি জানাইছো ইতিমধ্যে যে রাশিয়ার বোমাত ভারতীয় এজন ছাত্রর মৃত্যু হয়েছে খার্কিভত রাশিয়ার আক্রমণত মৃত্যু হয়েছে ছাত্রজনের রাশিয়ার ইউক্রেন আক্রমণত মৃত্যু হয়েছে প্রথমজন ভারতীয় ছাত্র কর্ণাটকের ছাত্রজন আর ছাত্রজনের নাম নবীন শেখরাপ্পা সেই ছাত্রজনের মৃত্যু হয়েছে কালির দিনট এক দুঃসংবাদ আর ভারতীয় বহু ছাত্র ছাত্রী ইতিমধ্যে আবদ্ধ হয়ে আছে ইউক্রেনের সেই ভয়াবহতার মাজত আর অসমৰ ছাত্র ছাত্রী সকলেও আবদ্ধ হয়ে আছে আর তার মাজরপর এজন ছাত্র নগরবেড়ার জাকিরা হুসেনে এক ভিডিও প্রেরণ করেছে আর সেই ভিডিওত আপনি দেখিলে অনুমান করব কি এক শিহরণকারী ভিডিও যি ভিডিওয়ে কপাই তুলব আপনার